নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 6 ডিচেম্বৰ সোমবাৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতো আহিছে এনেকুৱা খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক অমিক্ৰনক লৈ নতুন এছঅপিৰ জাৰি কৰিছে ৰাজ্য চৰকাৰে ৰাজ্য চৰকাৰে সেহতীয় এছঅপি অনুসৰি বিমানবন্দৰত অৱতৰণৰ পাছত কোভিড পৰীক্ষা বাধ্যতামূলক কৰা হৈছে ইপিনে বিদেশৰ পৰা অহা লোকসকলৰ বিমানবন্দৰত RT-PCR পৰীক্ষা বাধ্যতামূলক কৰা হৈছে এছঅপিৰ নিৰ্দেশনা অনুসৰি বিমানবন্দৰত বিদেশৰ পৰা অহা লোকৰ কোভিড ফলাফল নিগেটিভ হ'লেও 7 দিন বাধ্যতামূলক কোৱাৰেণ্টাইনত থাকিব লাগিব অৱশ্যে 5 বছৰৰ তলৰ শিশুক RT-PCR টেষ্টৰ পৰা ৰেহাই দিয়া হৈছে কিন্তু শিশুসকলৰ শৰীৰত কোভিডৰ লক্ষণ দেখা দিলে তেওঁলোকৰো RT-PCR পৰীক্ষা কৰা হ'ব অমিক্ৰনক লৈ শেহতীয়াভাৱে জাৰি কৰা এছঅপি অনুসৰি আন্তঃৰাষ্ট্ৰীয় যাত্ৰীয়ে অসম চৰকাৰক 72 ঘণ্টা পূৰ্বৰ নিগেটিভ আৰু RT-PCR পৰীক্ষাৰ ৰিপৰ্ট দিয়াৰ লগতে ভেকচিনেশ্যন চাৰ্টিফিকেটো দিব লাগিব ইয়াৰ লগতে আন্তঃৰাষ্ট্ৰীয় যাত্ৰীসকলে কোনখন দেশৰ পৰা আহিছে ক'লৈ যাব বিমান যাত্ৰাৰ সময়ত বিমান নম্বৰ আসনৰ নম্বৰৰ লগতে অন্যান্য বিভিন্ন তথ্য অসম চৰকাৰক প্ৰদান কৰিব লাগিব বিভাগীয় ৱেবছাইটলৈ গৈ আন্তঃৰাষ্ট্ৰীয় যাত্ৰীসকলে এই তথ্যসমূহ যোগান ধৰিব লাগিব নাগালেণ্ডৰ মন জিলাত শ্ৰমিকৰ এটা দলৰ ওপৰত এম্বুজ কৰি 13 জন শ্ৰমিকক হত্যা কৰা ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে এই ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই এই পাশৱিকতা কোনো কাৰণতে গ্ৰহণযোগ্য নহয় আৰু ই ক্ষমাৰ অযোগ্য বুলি কয় বৰাই নিহতসকলৰ পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে হত্যাকাণ্ডত জড়িত থকাসকলৰ ওপৰত কঠোৰতম শাস্তি গ্ৰহণ কৰিবলৈ কেন্দ্ৰ চৰকাৰক আহ্বান জনায় ইপিনে এই এম্বুজৰ ঘটনাৰ সমস্ত সত্য ৰূপত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ৰাজ্যক দেখুৱাবলৈ সাহস দেখুৱাওক বুলি সভাপতি ভূপেন বৰাই কয় নাগালেণ্ডৰ ঘটনাই বিজেপি চৰকাৰৰ শাসনত সাধাৰণ মানুহৰ জীয়াই থকাৰ অধিকাৰৰ কাৰণীয়াটো প্ৰমাণিত কৰিছে বুলি ভূপেন বৰাই লগতে উল্লেখ কৰে গৃহমন্ত্ৰী অমিত শ্বাহে নাগালেণ্ডৰ দুৰ্ভাগ্যজনক ঘটনাটোৰ বাবে গভীৰ শোক প্ৰকাশ কৰিছে এটা টুইট বাৰ্তাত গৃহমন্ত্ৰীগৰাকীয়ে এই ঘটনাত নিহত লোকসকলৰ পৰিয়ালবৰ্গৰ প্ৰতি গভীৰ সমবেদনা প্ৰকাশ কৰিছে তেওঁ কৈছে যে এই ঘটনাত নিহত লোকসকলৰ পৰিয়ালক ন্যায় প্ৰদান সুনিশ্চিত কৰাৰ বাবে ৰাজ্য চৰকাৰে এটা উচ্চ পৰ্যায়ৰ বিশেষ তদন্ত গোট গঠন কৰিব নাগালেণ্ডৰ মন জিলাৰ আটিংগাঁৱত সন্ধিয়া সংঘটিত গুলীচালনাৰ ঘটনাত কমেও 10 জন অসামৰিক লোক নিহত আৰু আন কিছু লোক আহত হোৱা বাতৰি পোৱা গৈছে সূত্ৰসমূহে কৈছে যে তিৰু অঞ্চলৰ এটা কয়লা খনিত দিনটোৰ কাম শেষ কৰি কিছুমান দৈনিক মজুৰিপ্ৰাপ্ত শ্ৰমিকে এখন ট্ৰাকত ঘূৰি অহাৰ সময়তে এই ঘটনাটো সংঘটিত হয় প্ৰতিৰক্ষা বাহিনীৰ জনসম্পৰ্ক আৰক্ষী বিষয়া লেফটেনেণ্ট কৰ্ণেল সুমিত কে শৰ্মাই জানিবলৈ দিয়া মতে মন জিলাৰ তিৰু অঞ্চলত উগ্ৰপন্থীৰ গতিবিধি সন্দৰ্ভত বিশ্বাসযোগ্য গোপন সূত্ৰৰ ভিত্তিত এটা বিশেষ অভিযানৰ পৰিকল্পনা কৰা হৈছিল তেওঁ এই ঘটনাটোৰ বাবে গভীৰ শোক প্ৰকাশ কৰিছে এই ঘটনাটোৰ সুৰক্ষা বাহিনীৰ এজন জোৱান নিহত হোৱাৰ লগতে কেইবাজনো আহত হৈছে মুখ্যমন্ত্ৰী নেহৰুৱে অসামৰিক লোক নিহত হোৱা এই দুৰ্ভাগ্যজনক ঘটনাৰ বাবে গৰিহণা দিছে বৰ্তমানো অশান্ত হৈ আছে নাগালেণ্ড ন্যায়ৰ দাবীত ৰাজপথলৈ ওলাই আহিছে নগা জনতা সেনাবাহিনীৰ বিৰুদ্ধে জনতাৰ প্ৰতিবাদ এজনটো জেলত সোমাই আছে অন্য চেয়াৰমানটো জেলত সোমাই আছে এনেকুৱা কথা কৈ থাকিলে আমিনুলো জেলত যাব আৰু এইটো কথা ঠিক যে মোৰ চৰকাৰ চলি থকাৰ সময়ত আমাৰ সভ্যতা সংস্কৃতিৰ পৰিপন্থী এটা কথাও বলে সহ্য কৰা নহ'ব গতিকে তেওঁৰ যদি বাহিৰত থাকিব ইচ্ছা আছে অৰ্থনীতিৰ কথা কওক আমাক গালি গালাজ কৰক ঠিক আছে কিন্তু ইয়াৰ মাজত কামাখ্যা শংকৰদেৱ ভগৱান বুদ্ধ মহাবীৰ জৈন এইবিলাকক টানি অনাটো উচিত নহয় আৰু মই নিজেও নিবিচাৰোঁ যে হজৰত মহম্মদকো কোনোবাই ইয়াত টানি আনক কাৰণ তেওঁলোক আমাৰ কেটেগৰীৰ কথা নহয় আমাতকৈ এটা বেলেগ কেটেগৰীৰ তেখেতসকল আৰু তেখেতসকলৰ কথা ইয়াত এজন পলিটিচিয়ানে হকে বিহকে আলোচনা কৰিব নালাগে ঔৰংজেবৰ বাবাও অসমত আহিব পৰা নাছিল প্ৰমোদ বড়ো BTCC হোৱাৰ যোগ্যতা নাই প্ৰমোদ বড়োক মিছলি আখ্যা হাংৰামা মহিলাৰীৰ
মানে প্রমোদ বড়োয়ে আজি দিনত যোৱা 17 আৰু 18 তাৰিখত যিটো এসেম্বলি হৈছিল নৱীমহল ইয়াত যিবিলাক মিছলীয়া কথা কৈছে মানে মিছা কথা কৈছে সেইবিলাক আমি প্ৰমোদ যে সঁচাকৈ মানে মিছলীয়া মানুহ সেইটোকে আমি প্ৰমাণ কৰিবলৈ আমি গ্ৰাউণ্ডত আমি নামি যাওঁ অথচে প্ৰমোদ বড়ো হিচাপে আজি বিটিচিপ হোৱাটো যোগ্যতা নাই সি আপচু প্ৰেচিডেণ্ট হৈ পেলাই বড়ো জাতিৰ কাৰণে কাম কৰি থাকিলে ভাল আছে সি মানে বিটিচিটো আপচু আপচু চলোৱাৰ নিচিনা চলাই আছে আৰু আমি অফ'জ কৰিছোঁ প্ৰমোদ বড়োৰ যিটো গাঁও গঠনৰ কথা লৈ পেলাই যিটো কাম কৰি আছে সেইটো আমি সদায় অফ'জ কৰি যাম আৰু 16টা ডিপাৰ্টমেণ্টটো যিহেতু ডিচপুৰত আকৌ পঠাই দিছে সেইটো আমি ছাপৰ্ট কৰা নাই আৰু প্ৰমোদ বড়োৱে যিটো বিটিচিত উচ্ছেদ অভিযানৰ কথা কৈ আছে ইভেকশ্যনৰ কথা সেইটো আমি কেতিয়াও ছাপৰ্ট নকৰিম আৰু এইবিলাক কথা লৈ পেলাই আমি গাঁৱে চহৰে আমি সোমাই যাম সঁচাকৈ আমাৰ বিটিচিবাসী ৰাইজে গাঁও কৰ্তনটো ভাল পায়নে সঁচাকৈ আমাৰ বিটিচিবাসী ৰাইজে এই 16টা ডিপাৰ্টমেণ্টটো আকৌ ডিচপুৰত যে গ'ল সেইটো ভাল পায়নে বাকী ৰাইজে সেইটো উচ্ছেদ অভিযান যিটো ইভেকশ্যন কৰিবলৈ গৈ আছে সেইটো আমাৰ বিটিচিবাসী ৰাইজে ভাল পায়নে এইবিলাক কথাই কথা লৈ পেলাই আমি পাব্লিকৰ মাজত সোমাম টাউনে চহৰে আমি মিটিং কৰিম মুঠতে আজি প্ৰমোদ বড়োৱে যিটো ডিচিশ্যন লৈ পেলাই কাম কৰিবলৈ গৈ আছে সেইটো একদম মানে ভাল নহয় আৰু তেওঁ গেষ্ট হাউচৰ কথা বডলেং গেষ্ট হাউচ কেলকাতাত এটা আছে দিল্লীত দুটা আছে গুৱাহাটীত দুটা আছে শিলিগুৰিত এটা আছে কোকৰাঝাৰত আছে সেইবিলাক গেষ্ট হাউচত আচলতে হয় ই এম এম চি এল এ বা চিফ ডিপুটি চিফ অফিচাৰসকলেও থাকে ইয়াৰ লগতে এই গেষ্ট হাউচ বনোৱাৰ আচল উদ্দেশ্যটো হ'ল দিল্লী কেলকাতা বা শিলিগুৰিত বনোৱাৰ আচল উদ্দেশ্যটো হ'ল ইয়াৰ আমাৰ বিটিচিৰ বাকী ৰাইজ ছাত্ৰ ছাত্ৰী বেমাৰৰ কাৰণে যায় এডমিশ্যনৰ কাৰণে যায় বা বহুত কাম লৈ পেলাই যায় এইবিলাক যাতে অলপ ৰিলিফ পায় চব মানুহে হোটেলে থাকিব নোৱাৰে তাৰ কাৰণেহে গেষ্ট হাউচ বনাইছোঁ এতিয়া প্ৰমোদ বড়োৱে সেইবিলাক গেষ্ট হাউচ চব বন্ধ কোনো পাব্লিক থাকিব দিয়া নাই নিজৰ ইচ্ছামতে গেষ্ট হাউচ চলাই আছে এনেকুৱাতে কেনেকৈ হ'ব এতিয়া আৰু চেন্নাইত আমাৰ গেষ্ট হাউচ আছে আগৰ পুৰণা সেইটো ৰিফাইন কৰি পেলাই চলি আছে এইটোকোৱা কি কৰি আছে বেংগালোৰত মাটি লৈছে সেইবিলাক বনাবহে লাগে এতিয়া নতুন গেষ্ট হাউচ ইয়াৰ কাৰণে বাজেট ধৰিব লাগে আৰু প্ৰমোদ বড়োৱে কেনেকৈ কৰিব পাৰে যে বছৰত 600 কিমান বা ক্ৰ'ৰ আহিছে ইয়াত 50% ছাপ্লাই এইটো কেনেকৈ হ'ল এক বছৰত যদি 100 টকা আহে ইয়াৰ ভিতৰত 50 টকাটোৱে ছাপ্লাই দিছে এইটো কি হ'ল 50 টকাটোৱে ছাপ্লাই দিয়ে এনেকুৱা হ'লে কেনেকৈ বিটিচিত কাম কৰিব নতুন কি কাম কৰিব প্ৰমোদ বড়োৱে শেষ খোৱাৰ ধান্দা আৰু সেই ওদালগুৰিত এটা ব্লকত 92টা যিটো স্কিম ফিয়েনাডি এজন মানুহে এটা দিনতে টেণ্ডাৰ এটা দিনতে এলটমেণ্ট এইবিলাক কেনেকৈ হ'ব পাৰে এইবিলাক কি কাৰবাৰ সেইটোতো হিচাপত ধৰা খাব লাগে এতিয়া